হ্যালো, স্বাগতম। তোমালোকে ইতিমধ্যে মোৰ প্ৰথম ভিডিঅ'টো চাইছা। ফাৰ্ষ্ট এপিছ'ডটোত মই আৰম্ভ কৰিছিলোঁ কাৰ্বন আৰু ইয়াৰ যৌগৰ বিষয়ে। আজি ছেকেণ্ড এপিছ'ডটোত মই আৰম্ভ কৰিব ওলাইছোঁ হাইড্ৰ'কাৰ্বনবোৰৰ বিষয়ে। হাইড্ৰ'কাৰ্বন মানে কি? হাইড্ৰ'কাৰ্বন হৈছে কাৰ্বন আৰু হাইড্ৰ'জেনেৰে গঠিত যৌগ। মানে কেৱল কাৰ্বন আৰু হাইড্ৰ'জেনহে থাকিব। হাইড্ৰ'কাৰ্বনবোৰ তিনি প্ৰকাৰৰ আমি ইতিমধ্যে পাইছো। কাৰ্বনবোৰে তিনি প্ৰকাৰৰ বান্ধনি গঠন কৰে, এক বান্ধনি, দ্বি বান্ধনি আৰু ত্ৰি বান্ধনি। ঠিক সেইদৰে হাইড্ৰ'কাৰ্বনবোৰেও তিনি প্ৰকাৰৰ বান্ধনি গঠন কৰে, এক বান্ধনি, দ্বি বান্ধনি আৰু ত্ৰি বান্ধনি। এক বান্ধনিৰে গঠন কৰা হাইড্ৰ'কাৰ্বনবোৰক এলকেন বুলি কয়। এলকেন দ্বি বান্ধনিৰে গঠন হোৱা হাইড্ৰ'কাৰ্বনবোৰক এলকিন বুলি কয় আৰু ত্ৰি বান্ধনিৰে গঠন হোৱা হাইড্ৰ'কাৰ্বনবোৰক এলকাইন বুলি কয়। এলকেন, এলকিন, এলকাইন, এলকেনবোৰ কি? এলকেনবোৰ হৈছে এক বান্ধনিৰে গঠিত হাইড্ৰ'কাৰ্বন। ইহঁতৰ এটা সংকেত আছে চি এন এইচ টুৱাইচ এন প্লাছ টু। এতিয়া মই হাইড্ৰ'কাৰ্বনবোৰৰ নামাকৰণ কৰিম। আমি যদি চাওঁ চি এনৰ মানটো যদি বহাই চাওঁ, চি ওৱান বহালো, চি ওৱান বহালে হাইড্ৰ'জেন কেইটা থাকিব? কাৰ্বন এটা থাকিলে হাইড্ৰ'জেন কেইটা থাকিব? টুৱাইচ এন প্লাছ টু, তাৰমানে দুৱে দুৱে চাৰি। আমি ওৱানটো নিলিখোঁ, চি এইচ ফ'ৰ। চি মান যদি দুই বহাওঁ তেতিয়াহ'লে এইচ কিমান হ'ব? দুই দুগুণ চাৰি, চাৰি দুই ছিক্স। চি থ্ৰী বহালে হাইড্ৰ'জেন কিমান হ'ব? এইট। চি ফ'ৰ বহালে হাইড্ৰ'জেন থাকিব টেন। চি ফাইভ বহালে এইচ থাকিব টুৱেল্ভ। আৰু চি ছিক্স বহালে এইচ থাকিব ফৰ্টিন। এতিয়া নামকেইটা কেনেকৈ হ'ব? এল কেন নামটোৰ পিছফালে এন যোগ হ'ব, মানে চি এইচ ফ'ৰ হৈছে মিথেন, চি টু এইচ ছিক্স হৈছে ইথেন, চি থ্ৰী এইচ এইট প্ৰপেন, চি ফ'ৰ এইচ টেন বিউটেন, চি ফাইভ এইচ টুৱেল্ভ পেণ্টেন, আৰু চি ছিক্স এইচ ফ'ৰ্টিন হেক্সেন। মিথেনটো হৈছে মিথ যোগ এন, এন যোগ হৈছে ইথ যোগ এন, এনেকুৱা। এলকিন, এলকিনৰ সংখ্যা হৈছে চি এন এইচ টুৱাইচ এন। এতিয়া এলকিনবোৰ কেনেকৈ হ'ব নামাকৰণ? চি ওৱান যদি দিওঁ এইচ টু হ'ব, কিন্তু এইটো যৌগ গঠন নকৰে। কিয় নকৰে? যেতিয়া আমি গঠন আঁকিম তেতিয়া তোমাকো বুজাই দিম। এইটো নকৰে, চি টুৰ পৰা আহিব। চি টু হ'লে এইচ ফ'ৰ, চি টু এইচ ফ'ৰ। চি থ্ৰী হ'লে এইচ ছিক্স, টুৱাইচ এন আছে নহয় ছিক্স। চি ফ'ৰ এইচ এইট, চি ফাইভ এইচ টেন, চি ছিক্স এইচ টুৱেল্ভ, চি ছিক্স এইচ টুৱেল্ভ। ইয়াৰ নামাকৰণটো কেনেকৈ হ'ব? এইটো ইথেন আছিল নহয়, এইটো এলকিন, এইটো এলকেন আছিল, এলকিন ইন যোগ হ'ব, মানে ইথিন। এইটো প্ৰপেন আছিল নহয়, এইটো প্ৰপিন হ'ব, ইন যোগ হ'ব। এইটো বিউটেন আছিলে নহয়, এইটো বিউটিন। এইটো পেণ্টেন আছিলে, এইটো হ'ব পেণ্টিন। এইটো হেক্সেন আছিলে, এইটো হ'ব হেক্সিন। এলকাইন, এলকাইনৰ সংকেত কি? সাধাৰণ সংকেতটো হৈছে এলকাইনৰ, এলকাইনৰ চি এন এইচ টুৱাইচ এন মাইনাছ টু। এইটোৰো প্ৰথমটো চি ওৱান হ'লে এইটো গঠন নকৰে, চি ওৱান এটা কাৰ্বনে দি গঠন নহয়। চি টুৰ পৰা আহিব, চি টু হ'লে কি হ'ব? টুৱাইচ এন মাইনাছ টু, দুই দুগুণ চাৰি, চাৰি পৰা দুই গ'লে দুই, চি টু এইচ টু।
सी थ्री हल कि एच तीन गुण छुगल चार सी फोर एच सिक्स सी फाइव एच एट एंड सी सिक्स एच टेन यार नाम क्या के हम इथेन इथिन आसे ना तो इथाइन हम आइन जो हम इथाइन प्रोपाइन ब्यूटाइन पेंटाइन आरो हेक्साइन तो आइन जो हम एलकेन एक बांधनी गठित हाइड्रोकार्बन एलकिन दि बांधनी गठित हाइड्रोकार्बन एलकाइन त्रि बांधनी गठित हाइड्रोकार्बन यह गठन जितना मैं आंकम नेक्स्ट एपिसोड आंकम नेक्स्ट एपिसोड तुम लोग बुझा गठन के आके गठन जो आंकम तुम बुझी पा जा संपृक्त और असंपृक्त हाइड्रोकार्बन आ সংপৃক্ত হাইড্রোকার্বন কোনবিলাক আর অসংপৃক্ত হাইড্রোকার্বন কোনবিলাক সংপৃক্ত আর অসংপৃক্ত এক বান্ধনীরে গঠিত হাইড্রোকার্বন বুলক সংপৃক্ত হাইড্রোকার্বন বলি কয় তার মানে সংপৃক্ত হাইড্রোকার্বন বলি কলে আমি কোনবিলাক বুঝিম এলকেন বুল আৰু দ্বি বান্ধনী আৰু ত্ৰি বান্ধনীৰে গঠিত হাইড্ৰকাৰ্বনবোৰক অসংপৃক্ত হাইড্ৰকাৰ্বন বুলি কয় তাৰ মানে অসংপৃক্ত হাইড্ৰকাৰ্বন বুলি ক'লে আমি কোনবিলাক বুজিম এলকিন আৰু এলকাইন সংপৃক্ত হাইড্ৰকাৰ্বন এলকেন আৰু অসংপৃক্ত হাইড্ৰকাৰ্বন এলকেন এলকিন আৰু এলকাইন আজি এইখিনি নিশ্চয় তোমালোকে বুজি পাইছা আমি ইয়াৰ নেক্সট এপিছডটোত আমি হাইড্ৰকাৰ্বনবোৰৰ গঠন আলোচনা করি ঠিক আছে তোমালোকে মোৰ ভিডিওটো ভাল লাগিলে লাইক কৰিবা শেয়ার কৰিবা কিবা বুজি নাপালে কমেন্ট কৰিবা আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা আৰু এই বেল আইকনটো বজাই দিবা যাতে তোমালোকে নেক্সট মোৰ ভিডিও আহিলে তোমালোকে নটিফিকেশন পাই যোৱা ধন্যবাদ।